নমস্কার, আমাক কি কৈছে প্ৰশ্নটো? অনুশীলন তিনিৰ যোন ন নম্বৰ প্ৰশ্নটো আমাক কৈছে কি 9806ৰ লগত 3027 যদি আমি যোগ কৰোঁ আৰু যোগ কৰি আমি যদি যোগফল পাম, সেই যোগফলটো কি কৰিছে আমাক 1,00,000ৰ পৰা বিয়োগ কৰিব দিছে। বিয়োগ কৰিলে কিমান থাকিব আমাক সুধিছে। আৰু এবাৰ মই তোমালোক অংকটো কৈ দিছোঁ, মানে বুজাই দিছোঁ। কৈছে কি 9806, এইটো 9806ৰ লগত কিমান যোগ কৰিব দিছে? 3027 যোগ কৰিব দিছে। আৰু যোগ কৰি কিনে আমি যিটো যোগফল পাম, সেই যোগফলটো 1,00,000ৰ পৰা কি কৰিব দিছে? বিয়োগ কৰিব দিছে। আৰু বিয়োগ কৰিলে বিয়োগফলটো কি হ'ব আমাক সুধিছে। তো আমি প্ৰথমতে 9806ৰ লগত 3027টো কি কৰিছোঁ? যোগ কৰিছোঁ। 9806 আৰু 3027 যোগ কৰিলে কিমান হ'ব? এইটো 7 6 13 13 3 0 0 থাকিব, কিমান? 1 আহিব, 8 2 10, 9 3 12 1 13। তো আমি কিমান পালোঁ? ইয়াত 13,013 পাইছোঁ। এই যে যোগফলটো পাইছোঁ, এই যোগফলটো আমাক কাৰ পৰা বিয়োগ কৰিব কৈছে? 1,00,000ৰ পৰা বিয়োগ কৰিব কৈছে। এতিয়া আমি লিখিছোঁ কিনে, এতিয়া 1,00,000ৰ পৰা বিয়োগ কৰিলে বিয়োগফল, তো 1,00,000 বিয়োগ কিমান? 13,013। তো বিয়োগ কৰিলে ইয়াত 0ৰ পৰা 3 বিয়োগ নাযায়, ধাৰ কৰিম 4ৰ পৰা, এই 1টোৰ পৰা ধাৰ হৈ আহিব। ইয়াত 10 হ'ব, 10ৰ পৰা ইয়াত 3 গ'ল, 7 থাকিব, ইয়াত থাকিব 9, 9ৰ পৰা 1 গ'ল 8, ইয়াতো 9 থাকিব, 9ৰ পৰা 0 গ'ল 9, ইয়াতো 9 থাকিব, 9ৰ পৰা 3 গ'ল 6, ইয়াতো থাকিব 9, 9ৰ পৰা 1 গ'ল কিমান? 8, আৰু ইয়াতে 1ৰ জেগাত কি থাকিব? 0 থাকিব। তো এই অংকটো আমি এনেকৈ কৰিব পাৰোঁ।